এই মুহূর্তত নিউজ দেয়া চামৰ দৰ্শকসকলক জনাইছো এটা ব্ৰেকিং নিউজ। কলিয়াবৰ মহকুমা আৰক্ষীৰ বৃহৎ সফলতা, 70 লক্ষাধিক টকাৰ ড্ৰাগছসহ দুজনক আটক। কলিয়াবৰৰ আমগুৰিত হেৰইন জব্দ। মহকুমা আৰক্ষী বিষয়া মৃন্ময় দাসৰ নেতৃত্বত জখলাবন্ধ আৰু চুলুং আৰক্ষীৰ যুটীয়া অভিযানত জব্দ কৰা হয় হেৰইনখিনি। জখলাবন্ধ আৰক্ষী থানাৰ অন্তৰ্গত আমগুৰিৰ পৰা জব্দ কৰা হয় ড্ৰাগছখিনি। আলী আকবৰ আৰু মমতাজ বেগম নামৰ মহিলাগৰাকীক আটক কৰিছে আৰক্ষীয়ে। ধৃত সৰবৰাহকাৰী দুগৰাকীৰ পৰা আৰক্ষীয়ে 11টা চাবোনৰ বক্সসহ 160 গ্ৰাম হেৰইন জব্দ কৰিবলৈ সক্ষম হৈছে। জব্দ কৰা ড্ৰাগছখিনিৰ আন্তঃৰাষ্ট্ৰীয় বজাৰ মূল্য প্ৰায় 70 লাখ টকাৰো অধিক হ'ব বুলি কলিয়াবৰ মহকুমা আৰক্ষী বিষয়া মৃন্ময় দাসে জনাইছে। দুয়োৰে ঘৰ 3 নং বৰঘুলিত বুলি জানিব পৰা গৈছে। এটা আছিলে আমাৰ যে চুলুং অঞ্চলৰ দুজন ব্যক্তিয়ে দিনাপুৰৰ ফালৰ পৰা ড্ৰাগছ আনিব বুলি এখন চুক্তি আৰু সেইখনৰ ভিত্তিত আমি 5.5 টা বজাত জখলাবন্ধাৰ আমগুৰি অঞ্চলত আমি নাকা লগাই পেলাই গাড়ীখন আয়ত্ত কৰিলোঁ আৰু গাড়ীখন চাৰ্জ কৰোঁতে আমি তাত 1.5 টা চাবোনৰ বাকচত ড্ৰাগছ পাইছোঁ, প্ৰায় 160 গ্ৰাম ড্ৰাগছ। আৰু দুজন ব্যক্তিক ইতিমধ্যে এৰেষ্ট কৰা গৈছে, আলী আকবৰ আৰু আৰু এগৰাকী লেডি। আৰু এতিয়া আমি খোজ কৰি আছোঁ, তদন্ত আমি আৰম্ভ কৰি আছোঁ। হয়, এইটো আপোনালোকে দেখিছে যে বৰ্তমান চৰকাৰ অসম আৰক্ষীয়ে যথেষ্ট ড্ৰাগছৰ ওপৰত আমি একেবাৰে জিৰ' টলাৰেঞ্চত কাম কৰি আছোঁ। একে সৰবৰাহকাৰীসকলেও নতুন নতুন কৌশল অৱলম্বন কৰিছে, মহিলাকো এতিয়া এইবিলাক বিজনেছত নামিছে। কিন্তু আমি আৰক্ষীয়েও সেইমতে মহিলা হওক পুৰুষ হওক যদি ড্ৰাগছৰ লগত জড়িত হয় আমি আমাৰ যিটো পদ্ধতি সেই পদ্ধতিতে আমি কাম কৰিম। তেওঁলোকে স্কুটি এখনত আনিছিল আৰু স্কুটিখনৰ বিভিন্ন পাৰ্টছত লুকুৱাই আনিছিল। তেওঁলোকক এতিয়া আমি জখলাবন্ধাত এটা কেছ ইতিমধ্যে ইয়াত সংক্ৰান্তত ৰেজিষ্টাৰ কৰিছোঁ আৰু সেই কেছৰ তদন্তত তেওঁলোকক এৰেষ্ট কৰা গৈছে। কলিয়াবৰৰ পৰা অনুবৰা ৰিপৰ্ট, নিউজ দেয়া চাম।